mie hoi koi se ki এয়া কাতি বিহুৰ উপলক্ষে গোঁসাই ঘৰলৈ বুলি আনি থোৱা ফল মূল এয়া এনেদৰে থৈ দিয়া হৈছে ৰেডি কৰি এয়া চাওক এবাৰ ৰেডি কৰি দেখাই দিছোঁ আপোনালোকক ইয়াত চিৰা দৈ মিঠৈ ক্ৰীম আকৌ এবাৰ সমূহ অসমবাসীলৈ কঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জাচি পম্পী চেপেলাই পৰয়ণৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে জনাইছোঁ পুনৰবাৰ স্বাগতম আশা কৰোঁ ব্লগটো সকলোৱে সেইফালেকে চাব আৰু চাই ভাল লাগিলে জনাব সকলোৱে জানেই যে আমাৰ ঘৰত বিহু কেনেকৈ পতা হয় মই আগৰ ভিডিঅ' কৰিছোঁ কিন্তু ভালকৈহে দেখাব নোৱাৰোঁ মিৰৰ কাৰণে গোটেইখিনি আমাৰ মানে বহুত ডাঙৰ বুলিয়ে ক'ব পাৰি ওচৰৰ সকলো আহে আমাৰ ঘৰতে আৰু লুচি দম নে ভাজি হয় নাজানো এতিয়ালৈকে গমেই পোৱা নাই ভাজিয়ে হ'ব চাগে লুচি ভাজি এনেকুৱা কিবা এটা থাকেই লুচি ঘুগুনি নহ'লে লুচি দম তো সেয়া আছেই প্ৰসাদ প্ৰসাদৰ কাম দেউতাই কৰি আছে প্ৰসাদ দিব গোঁসাই ঘৰত আৰু মানুহো যিহেতু আহি আছে মাজে মাজে সেইকাৰণে ইমান সময় পোৱা নাই দেখুৱাবলৈ এতিয়া মই কিবা খাই লওঁ তাৰপিছতে ৰেডি হৈ লওঁ তাৰপিছতে গোটেইখিনি আপোনালোকক ভালকৈ দেখাই আছোঁ গতিকে চাই থাকক চিৰা দেখাই দিয়া এয়া হৈছে দৈ এইখিনি ঘৰত বনোৱা দৈ কালি অনাখিনি নহয় এইখিনি এয়া হৈছে ক্ৰীম এইফালে মিঠৈ আৰু এইফালে আছে এয়া গোলা গোলা মানে ওচৰৰ খুৰা এজনে দিছে গোঁসাই ঘৰৰ কাৰণে মানে চবকে দিবলৈ আৰু এয়া আমাৰ ঘৰত খাবলৈ লৈছে কেনেকুৱা ক্ৰীম আৰু দৈটো কালি অনা মিঠা দৈখিনিও দিওঁ অকণমান টেষ্ট কৰিবলৈ কেনেকুৱানো ৱাও ক্ৰীমৰ নিচিনা হৈ আছে ন মাজতে আকৌ আহি পালেহি আলহী তো আলহীৰ কাৰণে এয়া গোলা উলিয়াই আছোঁ কাৰণ পিছত প্ৰসাদ দিয়াৰ সময়ত নাহে মানে গতিকে চাহৰ লগতে এয়া এনেদৰে দি দিছোঁ এয়া চাহ দি থৈ আহোঁগৈ আলহীক আৰু অকণমান সময় উলিয়াই এতিয়া মই আহিছোঁ নিজে অকণমান ৰেডি হ'বলৈ আৰু মীৰ এফালে এয়া শুই আছে সেইকাৰণে মই কথা ক'ব পৰা নাই এয়া দেখিছে ধুনীয়াকৈ টোপনি মাৰি আছে মীৰে তো সি শুই লওক মই ৰেডি হৈ লওঁ মীৰক দেউতাকে গা পা ধুৱাই ৰেডি কৰিয়ে থৈছে তো সি উঠিলেও প্ৰব্লেম নাই আৰু আৰু এইফালে মই এতিয়া কি পিন্ধোঁ একো ভবাই নাই চিম্পল কিবা এযোৰ পিন্ধিম আৰু কাৰণ কামেই কৰি থাকিব লাগিব যিহেতু বিহুৰ আলহী আহিব সকলো তো মোৰ গড্ৰেজটোৰ এবাৰ অৱস্থা চাওকচোন এসোপা ইছৰা মই যে জাপিবলৈ সময়েই নাপাওঁ কিমান দিন হ'ল গড্ৰেজটো ভালকৈ জাপা নাই এয়া দেখিছেনে ইয়াৰ মাজত এতিয়া মই এই দুযোৰ দেখিছেনে কাপোৰ মই সিদিনাখন কিনিছিলোঁ ঘৰতে আমাৰ ভালকৈ নেক্সট ভিডিঅ'ত মই দেখুৱাম বাৰু আৰু এইফালে এইবিলাকো অৱস্থা নাই মুঠতে একোৱে অৱস্থা নাই গড্ৰেজটো আৰু ইয়াৰ পৰাই কিবা এটা লওঁ আৰু এতিয়া পটাপট পিন্ধিবলৈ তো মই এইকেইটা ল'লোঁ পিন্ধি লওঁ পটাপট মই ৰেডি হৈ লওঁ দুই মিনিটত আৰু এয়া মই 5 মিনিটত ৰেডি হৈ গ'লোঁ সেয়া কৰিব হৈ আছে এইফালে দেউতাই মাতি আছে পূৰা আৰু মীৰৰ কাৰণে মই কথাও ক'ব পৰা নাই আৰু গামোচাখন মেইন নহয় জানো বিহুৰ দিনাখন তো এনেদৰে গামোচাখন লৈ লৈছোঁ কিয়নো গোঁসাই ঘৰত গৈ সেৱা কৰিব লাগিব গতিকে যাওঁ আৰু এয়া দেউতাই প্ৰসাদৰ কাম কৰিয়ে আছে দেখিছে বাৰাণ্ডাতে বহি লৈ আৰু এইফালে মীৰ বাগৰি বাগৰি শুয়ে আছে তাকো মাজে মাজে চাই থাকিবহি লগা হৈছে মুখত তামোল এখন ভৰাই লৈ একদম এনেকৈ ধুনীয়াকৈ পূৰা লুচি বেলাত লাগি আছোঁ কিয়নো বহুত লুচি বনাব লাগে জানি আৰু ভিতৰতো সকলোৱে লাগি আছে এয়া মাও লাগি আছে পূৰা মানে সকলো ব্যস্ত আৰু এইফালে এয়া খুৰীহঁতো লাগি আছে পূৰা পেহী খুৰী এয়া সকলো দেখি গম পাইছেই আৰু আমাৰ মানে বিহুৰ প্ৰস্তুতি এইফালে এয়া প্ৰসাদ আহি গ'ল
আমি মানে জুনে জুনে ভিতৰৰ কামত লাগি আছো আমাক মানে স্পেশালি প্ৰসাদ ভিতৰতে দিছে হেতু আমি খাই আছো ভিতৰতে আৰু বাকি সকল মানুহক বাহিৰত গোসাই ঘৰতে প্ৰসাদ দিয়া হৈছে এনেদৰে প্ৰসাদ খাই লওঁ খাই পেলাই অকণমান বাহিৰলৈ যাম এয়া দেখিছে বাহিৰত লুচিডম খাবলৈ এনেকৈ যোজা চলি আছে আৰু দিয়া নাই আৰু সেইফালে এইটো আমাৰ মি বহি আছে আৰু বাকীসকলে খালে এতিয়া আমি খাই লওঁ বহুত ভোক লাগিছে কত যোৱা বাহিৰলৈ আমি খাম এতিয়া নিজৰ প্লেটখনকে দেখাইছো এনেকৈ লুচিডম পিঁয়াজ গোলা এনেকৈ আছে আৰু এইফালে দেউতাকে মিৰক খুৱাই আছে মিৰেওটো খাব লাগিব অকণমান দেৰিয়ে হৈ গৈছে খোৱা উপায় নাই আৰু বিহু বুলি তাৰো দেৰি অকণমান খাই বৈ আজৰি হ'লোঁ অকণমান বহি লৈছোঁ ফেনৰ তলত ভাগৰ লাগি যায়গৈ ৰাতিপুৱাৰ পৰা যিহেতু দৌৰি ফুৰা হয় এতিয়া আৰু সোনকালে যিহেতু আন্ধাৰো হয় এতিয়া তিনিটামান বাজি গ'লে তো দিনটো এনেদৰে মানে এনেকৈয়ে ভালে কুশলে পাৰ হ'ল আৰু ভাগৰ যদিওতো আৰু ভাগৰ জিৰণি ল'ব নোৱাৰি অঁ ডাঙৰটোৱেহে একদম অত্যাচাৰীকৈ খেলিছে সৰুটোতকৈ আমি পূৰা খেলাত ব্যস্ত এইটো আৰু বুজি নাপায়েই কাৰ ভাগৰ লাগে কি নালাগে তো অকণমান দেউতাকে চাওক মই অলপ কাপোৰকৈ সলাই মেলি অকণমান জিৰাই লওঁগৈ এয়া সন্ধিয়াৰ কাৰণে আমাৰ বজাৰ অনা হৈ গ'ল এইফালে ইয়াত দেখিছে ডাঙৰ ডাঙৰ পিচৰ মাছ বনাইছা মাংস কি মাংস আজি হায়দৰাবাদী চিকেন হায়দৰাবাদী চিকেনৰ ৰেচিপিটো অকণমান কৈ দিওঁ মিক্সিত অলপমান পিঁয়াজ আৰু শুকান জলকীয়া ধুনীয়াকৈ পিচি ল'ব লাগিব আৰু তাৰপিছতে মাংসখিনি মেৰিনেট কৰিবলৈ মেইন বস্তু লাগিব দৈ 1.5 কাপমান আৰু লগতে গোটা জিৰা গোটা ধনিয়া আৰু অলপমান পিঁয়াজ এনেদৰে ফ্ৰাই কৰি লৈ গোটেইখিনি মেৰিনেট কৰি আধা ঘণ্টা ৰাখি দিব লাগিব তাৰপিছত কেৰাহীখন পাতি তেল দি গৰম কৰি তাৰপিছতে মাংসখিনি দিব লাগিব হালধি আৰু নিমখ নিজৰ পৰিমাণ অনুযায়ী দিব লাগিব তাৰপিছতে কোনো ধৰণৰ পানী দিব নালাগে শেষত অকণ গৰম মছলা দিব হৈ গ'ল আৰু আলুটো অপশ্যনেল হয় দিব বিচাৰিলে মাংসখিনিৰ লগতে দিব পাৰে নহ'লে নিদিলেও হয় লৈ মেলি আবেলি চাহ খালোঁ বাৰু চাহ তাহ খাই এতিয়া মানে পাকঘৰত লাগি আছোঁ আৰু অ' চৰি আন্ধাৰ পৰিছে পাকঘৰত লাগি আছোঁ আমি দুইটা লাগি আছোঁ আৰু মাছো আছে যিহেতু মাংসও আছে তো মাংসটো আমি বনাব লাগিব মাছটো মাহঁতে মাহঁতৰ পচন্দকে বনাব গতিকে সোনকালে ভাত বনাইছোঁ যিহেতু দিনত ভাত নাই সকলোৱে বিহুৰ দিনাখন সোনকালেই খায় দিনত যিহেতু ভাত নাই ভোক লাগিছে বহুত সেইকাৰণে পটাপট বনাইছোঁ আৰু লাষ্টত মই দেখুৱাম অকণমান কেনেকুৱা হয় তাৰপিছতে আজি ভিডিঅ'টো সামৰণি মাৰিম এয়া হাজবেণ্ডে পুৰা টেষ্টিকৈ বনাই আছে একদম হায়দৰাবাদী চিকেন আৰু এয়া দেখিছে আমাৰ ৰেডি হৈ গ'ল টেষ্টি টেষ্টি চিকেন আমি যিহেতু মাছ ইমান ভাল নাপাওঁ ন তো চিকেনটো মেইন আৰু আৰু এয়া ধুনীয়াকৈ বিহুৰ দিনা এসাঁজ খাবলৈ সকলোৱে টেবুলত এয়া বাহাত বাহা হৈ গৈছে মাছ আছে এয়া ভাজি আছে এয়া পিঁয়াজ জলকীয়া এয়া আমাৰ চিকেন আৰু এয়া দেউতাহঁতৰ মাছৰ তৰকাৰী মাছ কিপিচ তলত সোমাই আছে এইয়া মাছৰ পিচৰ তৰকাৰী ধুনীয়া তো বিহুৰ দিনা সকলোৱে লগে ভাগে এসাঁজ আমি খাই লওঁ গতিকে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ পুনৰ লগ পাম সকলোকে অন্য এটি নতুন ব্লগ লৈ ভিডিঅ'টো চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ